অঙ্কিতা দত্তর বিস্ফোরণক লৈ কংগ্রেসত ধুমুহা। আইনি ব্যবস্থা গ্রহণের প্রস্তুতি দুয়োটা পক্ষের। যুব কংগ্রেসের রাষ্ট্রীয় সভাপতির বিরুদ্ধে গুরুতর অভিযোগ। নিখিল ভারত যুব কংগ্রেসের সভাপতি বি ভি শ্রীনিবাসের বিরুদ্ধে নির্যাতন চলা বলে অসম প্রদেশ যুব কংগ্রেসের সভানেত্রী ডক্টর অঙ্কিতা দত্তই তোলা গুরুতর অভিযোগে কংগ্রেসের ভিতর চড়াত তোলপাড় লগাইছে। যুব কংগ্রেসের সভাপতিগীর দ্বারা লিঙ্গ বৈষম্যর বলি হওয়া বলে ডক্টর দত্তই টুইটারত অভিযোগ তোলার পিছতে বিষয়টক রাজনৈতিক মহলতো সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। প্রায় ছমাস ধরে নির্যাতন চলার অভিযোগ, অলমোস্ট সিক্স মান্থসে এনেকা ধরনের মানে মেন্টালি মোক হ্যারাস করে আছে। মই এ আই সি সি লিডারশিপক কৈছিলোঁ, কিন্তু এটা মই মোৰ ষ্টেট প্রেসিডেন্টৰ ওপৰত আশা আশা আশ্বাস আৰু বিশ্বাস ৰাখি তেখেতক। অঙ্কিতা দত্তৰ নিৰ্যাতনৰ বিষয়টো অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকো অৱগত কৰে। ডক্টৰ দত্তৰ অভিযোগৰ সন্দৰ্ভত ভূপেন বৰাই কয় অঙ্কিতা দত্তৰ অলপ খং আছে। অঙ্কিতাই খঙৰ ভমকত কৈছে এইবোৰ, অঙ্কিতা যোদ্ধা, তাই যুদ্ধ কৰিবই। তেওঁ অলপ খং আছে, তাই যুবনেত্রী, মোৰ বয়সৰ ফালৰ পৰা ক'বলৈ গ'লে সৰু ছোৱালী। তাই দেউতাক আমাৰ দলৰ এজন সভাপতি আছিলে, আমাৰ নেতা আছিলে, আৰু তাইৰ ককা দেউতাকো শিৱসাগৰ মিউনিচিপালিটিৰ সভাপতি আছিলে। গতিকে বংশগতভাৱে কংগ্ৰেছী, তাই কিবা এটা খঙৰ ভমকত কৰিছে বুলি মই ভাবিছোঁ। আৰু মই যিখিনি কথা তাইক বুজাইছোঁ, মোৰ দৃঢ় বিশ্বাস যে তাই মোৰ কথা শুনিব আৰু মানিব। ইপিনে যুব কংগ্ৰেছত অঙ্কিতাৰ কাৰ্যকাল শেষ হ'লে প্ৰদেশ কংগ্ৰেছত উপযুক্ত স্থান দিব বুলি সদৰি কৰে ভূপেন বৰাই। বয়সৰ কাৰণে কিছুমান কথা বেলেগ হয়। এতিয়া মই অঙ্কিতাৰ নেতা, বয়সতো ডাঙৰ, গতিকে মই অকণ টানকৈ ক'ব পাৰোঁ। তেতিয়াহ'লে তাইও কালিলৈ ভাবিব পাৰে মোক দাদাই হাৰাছ কৰিছে। টানকৈ মই ক'ব পাৰোঁ, কোৱা মোৰ অধিকাৰ আছে। কেতিয়াবা কেতিয়াবা মই টানকৈ কওঁতেও বহুতো গাত লাগে, মই কওঁ মোৰ দলৰটো কেতিয়াবা। গতিকে সেইখিনি কথাকে লৈ ইমান ৰজাল বৰজাল আৰু হ'ব নালাগে বুলি মই ভাবিছোঁ। ডক্টৰ অঙ্কিতা দত্তৰ অভিযোগৰ সন্দৰ্ভত কংগ্ৰেছ নেতা তথা বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কয় এনেদৰে, কোনো ৰাজনৈতিক দলৰ বাবে ভাল ধৰণে থাকিবলৈ হ'লে অনুশাসন লাগে। অনুশাসন নহ'লে সৈন্য বাহিনীও, ভাল প্ৰশিক্ষিত সৈন্য বাহিনীও জেনেৰেল এজনৰ কমাণ্ডৰ অবিহনে যুদ্ধক্ষেত্ৰত সফল নহয়। ঠিক তেনেকৈ ৰাজনৈতিক দলটোত ডিচিপ্লিন এটা লাগেই, গতিকে ডিচিপ্লিনটো থাকিবই লাগে সকলোৰে বাবে। যুব কংগ্ৰেছৰ সভাপতি বি ভি শ্ৰীনিবাসৰ বিৰুদ্ধে ডক্টৰ অঙ্কিতা দত্তৰ নিৰ্যাতনৰ অভিযোগ তোলাৰ পাছতেই অসমৰ যুৱ নেত্ৰীগৰাকীৰ বিৰুদ্ধে সৰব হৈ উঠে যুৱ কংগ্ৰেছৰ আইনী কোষ। এক টুইটত অঙ্কিতা দত্তৰ বিৰুদ্ধে আইনী ব্যৱস্থাৰ যুঁজা চলোৱাৰ কথা উল্লেখ কৰে যুৱ কংগ্ৰেছৰ আইনী কোষে। আইনী ব্যৱস্থা গ্ৰহণৰ প্ৰস্তুতি অঙ্কিতা দত্তৰো। অসমৰ জীয়ৰীক কংগ্ৰেছৰ চৰাত নিৰ্যাতন প্ৰসংগই ছ'চিয়েল মিডিয়াতো প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। কংগ্ৰেছ এৰি বিজেপিলৈ যোৱাৰ কৌশল নেকি, ইয়াক লৈ তীব্র চর্চা চলে সামাজিক মাধ্যমত। ইপিনে যুব কংগ্রেসী অঙ্কিতা দত্তর বিষয়ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাও প্রতিক্রিয়া প্রকাশ করে। অসমীয়া জিয়রী ডক্টর অঙ্কিতা দত্তর মর্যাদা কংগ্রেসের শীর্ষ নেতৃত্ব রক্ষা করব বলে আশাবাদী মুখ্যমন্ত্রী ডক্টর শর্মা। অবশ্যে অঙ্কিতায় রাহুল গান্ধীকে অভিযোগ দিছে বলে কয় মুখ্যমন্ত্রী ডক্টর শর্মায়। অভিযোগ আহিছে, কিন্তু অভিযোগটো তেওঁলোকৰ দলৰ ভিতৰ চৰাত আছে। তেওঁ অভিযোগটো কাক দিছে? ৰাহুল গান্ধীক দিছে, মোকটো দিয়া নাই। গতিকে মই যদি হাত দিওঁ, তেতিয়াহ'লে আকৌ ক'ব যে আমাৰ দলৰ ভিতৰত কিয় সোমালে। দুটা কথাই মই স্পষ্ট কৰি দিওঁ যে যেতিয়ালৈকে তেখেতে আমাক ওজৰ আপত্তি নিদিয়ে, আমি তাত সোমাব নোৱাৰোঁ। কংগ্ৰেছৰ সভাপতি বা আন শীৰ্ষ নেতৃত্ব এইটোত সোমাইছে, আৰু মই ভাবোঁ যে তেওঁলোকে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই নিশ্চয় অসমীয়া জীয়ৰী এগৰাকীৰ সন্মানটো ৰক্ষা কৰিব। ইপিনে কংগ্ৰেছ নেত্ৰীগৰাকীক লৈ চলা বিতৰ্ক সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপি সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ। অঙ্কিতা দত্তৰ সৈতে এতিয়া সকলো থিয় হোৱা উচিত, এইটো কথা ঠিক। অঙ্কিতা দত্তৰ অভিযোগটো একেবাৰে চৰম শুদ্ধ কথা এইটো নহয়, কিন্তু সত্যাসত্য নিৰূপণ নোহোৱালৈকে তেওঁগৰাকী যিহেতু ভুক্তভোগী, তেখেতক আমি আচলতে এই ক্ষেত্ৰত এগৰাকী অসমীয়া জীয়ৰী হিচাপে, এগৰাকী ভাৰতীয় নাৰী হিচাপে আমি তেওঁ এই সময়ত মানসিকভাৱে আমি তেখেতৰ ওচৰত থিয় হোৱাটো উচিত। আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সংস্কৃতি আমাক সেইটোৱে শিকাইছে, তেওঁৰ যিটো যুক্তি আৰু দৰ্শনেৰে আগবাঢ়িছে তাক আমি সদায় বিৰুদ্ধে স্মৰণ কৰি যাম, কিন্তু এগৰাকী নাৰী হিচাপে তেওঁক আমি সদায় সন্মান কৰি যাম। ডক্টৰ অঙ্কিতা দত্তই তোলা অভিযোগৰ পিছত এতিয়া এনেদৰে ৰাজনৈতিক মহলত অব্যাহত আছে চৰম বিতৰ্ক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।